কোন কার মিত্ৰ, কোন কার শত্ৰু? অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটত সকলো ধূসৰ এতিয়া। লোকসভা নিৰ্বাচনৰ দিন সমাগত, অভিযোগ প্ৰতি অভিযোগ, আক্ৰমণ প্ৰত্যাক্ৰমণৰ খেলখন পূৰ্ণগতিত চলিছে। বিজেপিৰ মতে কংগ্ৰেছ AIUDFৰ মাজত মিতিৰালি আছে। কংগ্ৰেছৰ মতে বিজেপি AIUDF দুয়োটা সাম্প্ৰদায়িক দল, দুয়োটা দল এটা মুদ্ৰাৰ ইপিঠি সিপিঠি। সেই অভিযোগে বাৰে বাৰে কৰিছে নগাঁৱৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈও। তাৰ মাজতে এজন বিশেষ মানুহ, এটা বিশেষ ঘৰত, এওঁ সোণাই সমষ্টিৰ AIUDFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞা। শুকুৰবাৰে হঠাৎ পশ্চিম গোৱালপাৰাৰ কংগ্ৰেছী বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ আৱাসত উপস্থিত কৰিমুদ্দিন বৰভূঞা। নিৰ্বাচন দুৱাৰদলিত AIUDFৰ বিধায়ক কংগ্ৰেছী বিধায়কৰ দুৱাৰমুখত। স্বাভাৱিকতে প্ৰশ্ন সাংবাদিকৰ, কিয় আহিছিল, কি কথা পাতিলে? মইতো ছয়মাহ আগতে কৈছো, এতিয়া লুকাই চুপাই প্ৰেম চলি আছে, ইলেকশ্যন আহিলে খোলা মেলা প্ৰেম চলিব, এইটোৱে চলি আছে, খুল্লম খুল্লা। স্পষ্ট উত্তৰ কৰিমুদ্দিনৰ দুৰ্ঘৰ প্ৰেম, প্ৰেম কৰিমুদ্দিন বৰভূঞা আৰু আব্দুল ৰচিদ মণ্ডলৰ। এয়া হেনো বৈধ প্ৰেম, সেয়েহে দিনত লগ কৰিছে, নহলে ৰাতি লগ কৰিলেহেঁতেন। কিন্তু কথাটো কি, ধুবুৰীত ৰকিবুল হুছেইনক প্ৰাৰ্থিত্ব দিয়াক লৈ বিদ্ৰোহ কৰিছিল ৰচিদ মণ্ডলে। সেই মণ্ডলৰ ঘৰলৈ কৰিমুদ্দিন, ৰহস্যৰ গোন্ধ পাই কথাটো মণ্ডলকো সুধিলে সাংবাদিকে। চিপৰাং মৰাৰ চক্ৰান্ত নেকি? আব্দুল ৰচিদ মণ্ডলে কলে ৰাজনৈতিক আৰু ব্যক্তিগত সম্পৰ্ক বেলেগ বেলেগ। বেলেগ দলত থাকিলে সম্পৰ্ক নষ্ট নহয় নহয়, শুক্ৰবাৰ জুম্মাৰ দিন, গতিকে আৰু কি, ৰমজান মাহ, একেলগে জুম্মাত যাম, বাচ ঠিক আছে, আলহামদুলিল্লাহ। ৰকিবুল হুছেইন ডাঙৰীয়া বিপুল ভোটত জিকি আছে। চাওক, ব্যক্তিগত সম্পৰ্ক ৰাজনীতি দুটা কেতিয়াও এক কৰিব নোৱাৰে। আপুনি ব্যক্তিগত সম্পৰ্কক আপুনি কেতিয়াও ৰাজনীতিৰ লৈ যাব নোৱাৰে। ৰহস্যখন হৈ থাকিল কথাবোৰ। কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিগদাৰৰো প্ৰতিক্ৰিয়া, বিধায়কজনক সুধিব লাগিব। এবাৰ বিধায়ক ডাঙৰীয়াৰ লগত কথা পাতিব লাগিব, কি কাৰণেনো যায়। নিশ্চিতভাৱে এই সময়খিনিত ৰাজনীতি ভদ্ৰলোকৰ বুলি কোৱা হয়, ৰাজনীতিত বিৰোধীয়ে লগ কৰাটো একো অপৰাধ নহয়। তথাপি কৰিমুদ্দিন বৰভূঞা ডাঙৰীয়া যিধৰণে কৈছে যে দিনৰ পোহৰত বা ৰাতি যিধৰণে কথাবোৰ ক'লে, ইয়াৰ মাজতনো কি আছে, অকণমান অপেক্ষা কৰক, কথাবোৰ চালি জাৰি চাব লাগিব। কি হৈছে সকলোৱে জানে, কি হৈ আছে কোনে জানে সেই কথাও বহুতে জানে, জনাসকলেহে জানে। জনতাই জানে নে নাজানে তাৰেই প্ৰতিফলন হ'ব ভোটত, লাভ কাৰ হ'ব সেয়া কোনেও নাজানে। ব্যুৰো ৰিপৰ্ট, NKTV+।